আপোনাক সকলোকে মই হেল্পাৰ টিপছলৈ স্বাগতম জনাইছো। তো আজিৰ এই ভিডিঅ'ত মই আপোনাক দুটা মেইন আপোনালোকৰ ইনষ্ট্ৰাকচনেল ভিডিঅ' টাইপ বুলি ক'ব পাৰে। মেইন দুটা ভিডিঅ' আপোনাক দেখাই দিবলৈ চেষ্টা কৰিম, যোনকেইটা ভিডিঅ' আপোনালোকক আহি থকা এক্সামত বহুত বেছি পৰিমাণে হেল্প কৰিব। আৰু এই যোনকেইটা ভিডিঅ' বা এই যোন দুটা ভিডিঅ' সেই দুটা ভিডিঅ' গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা দি দিয়া হৈছে যাতে ষ্টুডেণ্টসকলৰ কাৰণে কোনো ধৰণৰ অসুবিধা খেলিমেলি নহয় এক্সামৰ ক্ষেত্ৰত। এটা ভিডিঅ' হৈছে আপোনালোকে কেনেকৈ এক্সাম দিব লাগিব, অৰ্থাৎ এক্সামৰ সম্পূৰ্ণ প্ৰচেছটো আপোনালোকে কেনেকৈ লগ ইন কৰিব লাগিব, কোনটো ৱেবছাইটত যাব লাগিব সেইটো ভিডিঅ'। আৰু 2 নম্বৰ ভিডিঅ'টো হৈছে আপোনালোকে কেনেকৈ PDF ফাইল বনাব লাগিব, কাৰণ এই দুটাই মেইন কুৱেশ্যন আৰু এই দুটাই মেইন কনফিউজন আছে সকলোৰে মাজত যে আমি কেনেকৈ বা ক'ত আমি লগ ইন কৰি এক্সাম দিব। নম্বৰটো হৈছে আপোনালোকে কেনেকৈ PDF ফাইল বনাব লাগিব। এই দুটাই মেইন ইনষ্ট্ৰাকচনেল ভিডিঅ' দি দিয়া হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা, যাতে ল'ৰা ছোৱালীবিলাকৰ মাজত বা ষ্টুডেণ্টসকলৰ মাজত খেলিমেলি নাথাকে। তো সেই ভিডিঅ'কেইটা ক'ৰ পৰা পাব, লগতে সেই ৱেবছাইটটোৰ বিষয়ে অলপ কৈ দিবলৈ মই চেষ্টা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। তো আমি উপলব্ধ কৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। মই আপোনালোক গুৱাহাটী ইউনিভাৰ্চিটি যোনটো আপোনালোকৰ অ'পেন টেক্সট বুক এক্সামিনেশ্যন আহি আছে, সেই যোনটো ৱেবছাইটটো আছে, এইটো আপোনালোকৰ এক্সট্ৰাকৈ এটা ৱেবছাইট বনাই আছে, সেই ৱেবছাইটটোলৈ লৈ আহিছোঁ। আৰু আপোনালোকে যিকোনো ধৰণৰ ইনফৰমেশ্যন এই এক্সামটোৰ বিষয়ে যিকোনো ধৰণৰ ইনফৰমেশ্যন পাবলৈ হ'লে এই ৱেবছাইটটো চেক কৰি ল'ব। যেনেকৈ ধৰক আপোনালোকে NSP সময়ত কি হয়, ইছানোদয় পে'মেণ্টৰ সময়ত আমি NSP ৱেবছাইটটো চেক কৰি থাকোঁ, বা আমি গুৱাহাটী ইউনিভাৰ্চিটি ধৰক নটিফিকেশ্যনৰ কাৰণে বা আমাৰ যোনবিলাক প্ৰফাইল আছে তাৰ কাৰণে জিঅ' পৰ্টেলটো চেক কৰি থাকোঁ। তেনেকৈ বৰ্তমান এই যোনটো এক্সাম আহি আছে, এক্সামটোৰ কাৰণে আপোনালোকে এই ৱেবছাইটটো চেক কৰি থাকিলে হ'ব। এই ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন দিছোঁ, আপুনি তাত ক্লিক কৰি পেলাই ডাইৰেক্টলি এই পেজটোত আহিব পাৰিব। তো চিম্পলি আপোনালোকে এই পেজটোত অহাৰ পিছত কি কৰিব, এই ৰাইট চাইডে আপোনালোকে আছে চাওক অ'পেন টেক্সট এক্সামিনেশ্যন বুলি আছে। তো চিম্পলি আপোনালোকে যোনটো কাৰ্চাৰটো আছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি সকলোখিনি ডিটেইলছ, এক ছেকেণ্ড ৰ'ব, ইয়াত যেতিয়া আপুনি ক্লিক কৰিব আপুনি সকলোখিনি ডিটেইলছ আপুনি এই ধৰক এক্সামটো সম্পৰ্কে সকলো ডিটেইলছ পাই যাব। আপুনি প্ৰথমতে আছে এনচাৰ স্ক্ৰিপ্টখন আপুনি ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। এনচাৰ স্ক্ৰিপ্টৰ ওপৰত এটা ভিডিঅ' বনাই থোৱা আছে সম্পূৰ্ণকৈ, আপোনালোকে সেই ভিডিঅ'টো ওপৰত আই বাটনত লিংক দি দিছোঁ, নহ'লে ডেছক্ৰিপশ্যনত চাব পাৰিব। 2 নম্বৰতে আছে আপোনালোকে PDF হ'লে কেনেকৈ স্কেনিং কৰিব সেইটো আছে লিংকটো। তাৰপিছত আপোনালোকৰ টাইম এণ্ড চাইজৰ বিষয়ে আছে, আপুনি কিমান টাইম দিয়া হ'ব বা আপোনালোকে কিমান চাইজত PDFটো বনাব লাগিব সেইটোৰ ওপৰত মই ভিডিঅ' বনাই থৈছোঁ। গোটেইকেইটা ভিডিঅ' মই এটা প্লেলিষ্টো বনাই দিছোঁ আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটি এক্সামৰ ওপৰত, সেই প্লেলিষ্টটো চালে পাই যাব। তো চিম্পলি আপোনালোকে এই যোনখন আছে ইয়াত আপুনি এটা অপশ্যন পাব, চাওক মই দেখাই দিছোঁ ইনষ্ট্ৰাকশ্যন ভিডিঅ' বুলি। তো চিম্পলি আপোনালোকে ইনষ্ট্ৰাকশ্যন ভিডিঅ'টোত ক্লিক কৰিব। তো কি কৰিছে, গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা দুটা ভিডিঅ' বনাই দিছে ইনষ্ট্ৰাকশ্যনেল টাইপত, যাতে ষ্টুডেণ্টবিলাকৰ কোনো ধৰণৰ খেলি মেলি নহয়। এটা হৈছে আপোনালোকে কেনেকৈ ধৰক আপুনি লগ ইন কৰিব লাগিব বা কেনেকৈ এক্সাম দিব লাগিব সেইটো বনাই দিছে। আৰু 2 নম্বৰটো হৈছে আপোনালোকে কেনেকৈ PDF ফাইল, অৰ্থাৎ আপোনালোকৰ যোনখন এনচাৰ স্ক্ৰিপ্টখন হ'ব সেইখন স্কেন কৰি পেলাই কেনেকৈ PDF ফাইলটো বনাব, PDF ফাইলটো 5 MB ভিতৰত ধৰক আপুনি কনভাৰ্ট কৰিব। দুটা ইনষ্ট্ৰাকশ্যনেল ভিডিঅ' বনাই দিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। আৰু চিম্পলি আপোনালোকে সেই যোনকেইটা ভিডিঅ' আছে সেই ভিডিঅ'কেইটা চালে সকলোখিনি দিয়ে ধৰক আপোনালোকৰ কনফিউজন যিখিনি আছে এক্সামক লৈ পেলাই সেইখিনি দূৰ হৈ যাব। চিম্পলি আপোনালোকে এই যোনকেইটা ভিডিঅ'ছ আছে সেই ভিডিঅ'ছকেইটা লিংক মই ডেছক্ৰিপশ্যন দিছোঁ। পেজটো বহুত বেছি শ্ল' হৈ আছে, হয়তো আপোনাৰ ছাৰ্ভাৰ প্ৰব্লেম হ'ব পাৰে। তো এই যোনকেইটা ভিডিঅ' আছে সেই ভিডিঅ'কেইটা লিংক মই ডেছক্ৰিপশ্যনটো দি দিছোঁ, আপোনাৰ তাত ক্লিক কৰি পেলাই ডাইৰেক্টলি যোনকেইটা ভিডিঅ' আছে সেই ভিডিঅ'কেইটা চাব পাৰিব। তো পেজটো বৰ্তমান লোডিং হৈছে, খোলাৰ লগে লগে মই আপোনাক দেখাই দি আছোঁ। এইকেইটা আহি গ'ল ইনষ্ট্ৰাকশ্যনেল ভিডিঅ'ছ বুলি। তো চিম্পলি আপুনি এতিয়া স্ক্ৰল ডাউন কৰিব, তাত আছে হাউ টু লগ ইন টু OTBE 2021 পৰ্টেল, কেনেকৈ আপুনি লগ ইন কৰিব। 2 নম্বৰটো আছে হাউ টু স্কেন টু PDF উইথ কাগজ স্কেনাৰ, কাগজ স্কেনাৰ এপটোৰ যোগেদি আপোনালোকে কেনেকৈনো PDF বনাব বা আপোনাৰ এনচাৰ স্ক্ৰিপ্টখন স্কেন কৰিব সেইটোৰ ওপৰত দুটা ইনষ্ট্ৰাকশ্যনেল ভিডিঅ' দি থোৱা আছে। চিম্পলি আপোনালোকে এই ইনষ্ট্ৰাকশ্যনেল ভিডিঅ'কেইটা লিংক মই ডেছক্ৰিপশ্যন দিওঁ, তাত ক্লিক কৰি পেলাই এইকেইটা ভিডিঅ' চাব পাৰিব। আৰু এইখিনিতে গৈ আপোনালোক যিকোনো ধৰণৰ ইনফৰমেশ্যন বা যিকোনো ধৰণৰ আপোনালোকৰ তথ্য পাবলৈ হ'লে এক্সাম সম্পৰ্কীয় আপোনালোকৰ ইনফৰমেশ্যন পাবলৈ চিম্পলি আপোনালোকে এই পেজটো বা এই যোনটো ৱেবছাইটটো আছে এই ৱেবছাইটটো আপোনালোকে চেক কৰিলে পাই যাব। সকলো ধৰণৰ ধৰক আপোনালোকৰ প্ৰশ্নখিনি, আপোনালোকৰ মনত থকা সকলো ধৰণৰ কনফিউজনখিনি এনচাৰ আপোনালোকে ইয়াতে পাই যায়। SOPখন হওক বা আপোনালোকৰ মক টেষ্টৰ কুৱেশ্যন হওক বা এক্সামিনেশ্যন পৰ্টেলৰ কুৱেশ্যন হওক, টাইম এণ্ড চাইজৰ কুৱেশ্যন হওক, এনচাৰ স্ক্ৰিপ্টৰ কুৱেশ্যন হওক, সকলোবিলাক কনফিউজনৰ উত্তৰ আপোনালোকে এই পেজটো বা এই যোনটো ৱেবছাইটটো আছে সেই ৱেবছাইটটোতে পাই যাব। তো অকল এইটো যোনটো ৱেবছাইট আছে এই ৱেবছাইটটোৰ বিষয়ে মই প্ৰত্যেকটো ভিডিঅ'তে কৈ আহিছোঁ, যোনকেইটা মই এক্সাম সম্বন্ধীয় ভিডিঅ' বনাইছোঁ প্ৰত্যেকটো ভিডিঅ'তে মই ৱেবছাইটটোৰ বিষয়ে কৈ আহিছোঁ। আপোনালোকে যেনেকৈ ধৰক NSP সময়ত যোনটো পে'মেণ্টৰ সময়ত NSP ৱেবছাইটটো চেক কৰি থাকে, নহ'লে আপুনি ধৰক ৰিজাল্টৰ সময়ত যোনটো গুৱাহাটী ইউনিভাৰ্চিটি এক্সামৰ সময়ত আমি গুৱাহাটী ইউনিভাৰ্চিটি জিঅ' পৰ্টেলত চেক কৰি থাকোঁ, তেনেকৈ এইবাৰ যিটো অনলাইন এক্সাম হ'ব আপোনালোকে এইবাৰ যোনটো ৱেবছাইটটো আছে সেই ৱেবছাইটটো সঘনাই চেক কৰি থাকিব যিকোনো ধৰণৰ আপডেট পাই থাকিবৰ বাবে। তো এইটো ভিতৰত ইমানখিনি আছে আপোনাক দেখাই দিবলগীয়া যে কোনটোত কেনেকুৱা মানে আপোনালোকে চাব লাগিব ৱেবছাইটটো, আৰু লগতে আপোনালোকে যোনকেইটা ইনষ্ট্ৰাকশ্যন ভিডিঅ' সেই ইনষ্ট্ৰাকশ্যন ভিডিঅ'কেইটা আপোনালোকে মোৰ ডেছক্ৰিপশ্যনটো লিংক দি দিছোঁ, আপোনালোকে নহ'লে তাত গৈ পেলাই চাব পাৰিব। তো ইমানখিনি আছিলে ভিডিঅ'টো সময় সকলোকে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, সকলো কথা যদি কিবা নুবুজা আছে মোক কমেণ্ট কৰিব, আৰু লগতে আপোনালোকে নেক্সট ভিডিঅ'টো কি হ'ব বিচাৰে সেইটো কমেণ্ট কৰিব। তো আপোনালোকক নতুন ইনফৰমেশ্যন কমেণ্ট দিব, তেতিয়ালৈকে জয় অসম।